হ্যালো গাইজ, আমি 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 আহিলোঁ এইটো চেলেঞ্জ লৈ পেলাই যে এইটোত হ'ব কি আমাক এটা পিকচাৰ দিব জুম ইন কৰি পেলাই এণ্ড উই হেভ টু গেছ আৰু আমি গেছ কৰিব লাগে সেইটো কি হয় আপোনালোকে হয়তো দেখিছে আৰু যদি নাই দেখা তেনেহ'লে আপোনালোকে ডিছপ্লেত দেখা পাবই এটা চাইডে হয়তো ইয়াত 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 ক'ৰবাত থাকিব আৰু স্কিলছ মানে এইটো স্কিলছ মোৰ লগত একেবাৰে আছে এই কস্কো বল গ্ৰীণ কালাৰ খেলি থাকোঁতে কলনীত ঘাঁহত সোমাই যায় কোনেও বিচাৰিব নোৱাৰে মই বিচাৰোঁ মই চচমা নিপিন্ধো চ' মোৰ কাৰণে ভালে হ'ব চাগে মই বহুত ভাল নাখাওঁ মই সৰু মাছ বহুত খাওঁ মায়ে বহুত খুৱাই লাও দিব নাই ইয়াতে মানে আপোনাৰ চকু ভাল হ'ব লাগিব চকুৰ যোনটো শক্তি হয় দৃশ্য শক্তি নে কিবা কিবা এটা কয় আৰু সেইটো একদম ভাল হ'ব লাগিব তাৰপিছত আৰু অলপ মানে ইণ্টাৰনেট চিণ্টাৰনেট চাই থকা মানুহৰ কাৰণে অলপ ইজি আৰু চ' এপেৰেণ্টলি পাৰিব লাগে বাট নাজানো আৰু এতিয়া বাকীকেইটাই বা কি কৰি থৈ দিছে বাট মই জিকিম মই জানো মই বহুত অভাৰ কনফিডেণ্ট আৰু মই জিকিম মেইন বস্তুটো মাথাটোতো লাগিবই যোনটো মোৰতো আছেই বহুত বাকী দুজনৰ অলপ কম আছে বাৰু বাৰু ঠিক আছে বেছি এক্সাইটেড নহয় এতিয়া বলা চ' লেটছ গেট ষ্টাৰ্টেড কিবা এখন টেবলৰ নিচিনা হয় টফ আছে কিন্তু মোৰ এটা মিহিকে গেছ এটা আছে বহুত ডিজাইন আছে ভেৰি নাইচ এইটো থৰৰ হেমাৰটো হয় নেকি বাৰু মোৰ ফাইনেল আনচাৰ প্ৰবেবলি বুক বাইবেল দিছ ইজ থৰ'ছ হেমাৰ হুইচ ইজ মিলনিয়াৰ ৰাইট ৱাটাৰমেলনৰ ভিতৰৰ কিবা হয় যোনটো মোৰ বহুত খাব মন গৈছে বাট যিহেতু এইখন কি ধৰিব পৰা নাই ভাই ৰঙা বস্তু কি হয় কি এইটো এইটো কিবা আনবৰ্ণ বেবি নেকি গ্লাছত যে থাকে মুখৰ ভিতৰৰ চাল চিগা নাই ফিক্স নহয় নহয় মই থৰৰ হেমাৰ চিনি নাপালোঁ আই ডোণ্ট ডিজাৰ্ভ ইট নাই যি হয় বহুত মকেল লাগিছে বস্তুটো আই থিংক ইটছ আ বাৰ্ড মেবি আই কিবা হিন চিন পাম নেকি খোৱা বস্তু নেকি ৱাটাৰমেলন হয় ৱাটাৰমেলনৰ ভিতৰৰখিনি বহুত টেষ্টি বিলাহী হয় নেকি অ' মাই গড টমেট' কেনেকৈ এইটো চাইন কৰি আছিলে চোন I knew it. I knew you were a cousin. I knew. Tomato to watermelon cousin hoy no? Oh, hari o ram. Hoba, eko nai. Thik ase. Hari bilahir bhitor khini alo henekwa color thake sa pink aru ronga. Mane ronga to bo dark hoy gol no. Okay, so this is a human being. Final answer. Final answer lock kiya jay human being. Famous manu hobo. So gogi ta bhal lagise dekhat moy hobo par I think Sachin Tendulkar niki baro. Narendra Modi. সচিন তেণ্ডুলকাৰ চকু মোদীজী yes beautiful eyes মোদী মোদ pretty eyes I like you সচিন তেণ্ডুলকাৰ হয়তো এটা সচিনৰ চকু কোনে চাব আৰু বোলে ক্ৰিকেট খেলি আছে বোলে গেম প্লে ছোড় ভাই আখে দেখ উসকি ও হো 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 মাশাআল্লাহ আখে মানে কোনে কোনে বনাইছে কোনে এইখন এনেকুৱা ফকটীয়া প্ৰশ্ন ন নিদিবহে মানে এই বিহাইণ্ড দ্য কেমেৰা চেমেৰা ঘূৰাই চাই লওক মানুহক মকৰা ঠেং বুলি মই নকওঁ বিকজ আই এম এক্সট্ৰিমলি স্কেয়াৰ্ড অফ মকৰাজ বাট দিছ ইজ আ কেট আই গেছ এই এহেঁতে অকলে কুৱেশ্যন চুৱেশ্যন বনাব নাজানে দেই ইহঁতক কুৱেশ্যন বনাব নিদিব নেক্সট টাইম মেকুৰীৰ ফটো দিছে দেই তাকেও মেকুৰীৰ মুচকিডাল যে সেইকেইডাল ওলাই আছে এইটো ইয়েছ দিছ ইজ মেকুৰীৰ উইস্কাৰ্চ নাই মানে এনেকা দেখা পাই আছো চ' নাৰুতটো হ'ব নোৱাৰে কেটে হ'ব অলপ প্ৰ' টাইপৰ কুৱেশ্যন বিচাৰিব মোৰ নিচিনা মানুহৰ কাৰণে কোনে
কোন মক কেলে দু লিটারেলি বে আপুনি যদি অলপ সিনেমা টিনেমা চোৱা আৰু অলপ যদি মানে এনে খুচৰা মানুহ নহয় আপোনালোকেও গম পাব এই পাৰো এইখন ফটো চাই কোনে গম নাপাব যে এইজন আমাৰ অমিতাভ বচ্চন দা বুলি কোনে গম নাপাব অ মক্কেল নহয় দে মক্কেল নহয় মক্কেল বুলি ক'ব নোৱাৰি পাব্লিকে পেটি দিব নো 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 আহ অমিতাভ বচ্চনৰ ইয়াং লুকৰ হেয়া হয় হি ৱাজ ইয়াং এণ্ড হেতু তাৰ লিপছ হয় নাইচ পেয়াৰ অফ লিপছ বাই দ্য ৱে দেখি He's Amitabh Bachchan. Yeah. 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 Mokkel nahi kintu. Moi eto Sorry. Sorry public. Sorry. My main hero. Oh, moi phali asu so. So, eto alop tan ase. Eto to paribe. Eto to paribol na. Shit. This looks like someone John প্ৰবেবলি জাৰ্নেলিষ্ট হয় প্ৰবেবলি ৰিপৰ্টাৰ হয় প্ৰবেবলি টক শ্ব' হোষ্ট কৰে এইটো এতিয়া মানুহে হয়নে কিয়ে হয় কোনে হয় ধৰিব পৰা নাই মই আই এম ফৰ্মিং আ কানেকশ্যন উইথ দিছ পিকচাৰ ইউ ন' ইটছ লাইক আই লাইক দিছ মেন হু আৰ ইউ ডুড হু আৰ ইউ পকা চুলি থকা কাণত ব্লুটুথ লগোৱা মানুহ অমিত শ্বাহ একদম বহুত ধুনীয়া চুলি অমিত শ্বাহৰ ভেৰি ভেৰি লাইক অমিত শ্বাহৰ ৱেট লুকটো চাব লাগে ভাই সাত দিন চুলি নুধুৱে তাৰপিছত যি ৱেট লুক ন অ' অমিত শ্বাহ চুলি পকা দেখি কিনে অলপ এ পি জে আব্দুল কালাম যেনেও লাগিছে কিন্তু আৰু এটা বস্তু আছে যোন হ'ব পাৰে থ্ৰী ইডিয়টছ আছে ভাইৰাছ আছিলে মোৰ ককা এনেকুৱা আছিলে মোৰ ককাৰ ফটো লিক হৈছে দিছ ইজ মাই ককা কিন্তু মই বাৰু ভাইৰাছ বুলিয়ে ক'ম হাউ এম আই সাপোজ টু নো দিছ ইজ আৰি আৰান গড হাউ আই নিউ দেট আই অনেষ্টলি নিউ দেট আই থট ইট কুডন্ট বি হাৰি আৰান তেনেহ'লে মইতো অথনিৰ পৰা কৈ আছিলোঁ জানেনে এইবোৰ চেলেঞ্জ মানে এতিয়ালৈ যিকেইটা দিলে ময়ে চবতে জিকি আছোঁ দেই মই ভাবোঁ যে মোৰ পাৰফৰ্মেঞ্চটো ফাৰ্ষ্টৰ যোনটো মই প্ৰশ্নটো বহুত বেছি বেয়া কৰিলোঁ চ' সেইকাৰণে মোৰ মনটো বহুতেই বেছি ভাঙি গ'ল বাট পিছৰকেইটা মই বহুত ভাল কৰিছোঁ মই জুই মানুহ হয় মোৰ নিচিনা কোনো হ'বই নোৱাৰে মই একদম এক নম্বৰ মানুহ হয় একদম ফাষ্ট মই আৰু মই বহুত কনফিডেণ্ট আৰু মোৰ যোনকেইটা অপ'নেণ্ট আছে সেইকেইটা এনেও পানী হয় আৰু সেইটো কাম কৰি যদি চোৱা যায় তেতিয়াহ'লে মইচোন গোটেইকেইটাই ঠিক দিলোঁ অ' নাই এটা ভুল দিছিলোঁ একো নাই এটা ভুল দিছোঁ বেছি নহয় ভাল পাৰফৰ্মেঞ্চ আছিল বাকীকেইটাই মোক কেল কৰিব মই জানো অ'কে গাইজ চ' ভিডিঅ'টো চাই নিশ্চয় ভাল লাগিল চাগে দাদা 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 ৰ'ব দাদা দাদা ৰ'ব দাদা ভিডিঅ'টো চাই নিশ্চয় ভাল লাগিল এইডাল কি মানে ভিডিঅ'টো চাই যেনেকুৱা লাগিল কমেণ্ট কৰিব আপোনালোকে কথাটো হৈছে এনেকুৱা আই ৱাজ ৰিয়েলি ক্লজ টু উইনিং জাষ্ট মই এটা ভুল অ' চৰি মই তিনি দুটা ভুল কৰিলোঁ তিনিটা ভুল কৰিলোঁ মই বেছি নকৰিবা হে শচীন টেণ্ডুলকাৰৰ চকু মই কেনে গম পাম বে এইটো কথা শচীন টেণ্ডুলকাৰক আৰু এ মক্কেলে মাৰ্ভেলৰ ফেন হৈ পেলাই মই ভাজান এটেণ্ড কৰি আহিছিলোঁ সেইকাৰণে ভাগৱত গীতা বুলি কৈছোঁ বুজিছ আৰু প্লিজ প্লে ষ্টৰৰ পৰা আমাৰ ইনচাইড নৰ্থ ইষ্ট এপটো সকলোৱে ডাউনলোড কৰক আৰু ভিডিঅ'টোৰ নেক্সট ভিডিঅ'ৰ কাৰণে অলপ চাই আৰু কমেণ্টত ক'বা কি যে কি নেক্সট চেলেঞ্জ কি কৰিব লাগে ন বাই গাইজ বাই বাই আৰু